নমস্কাৰ, ৱেলকাম টু চেভিভিজ কিচেন। আজি আমি আপোনালোকক দেখাব খুজিছোঁ কলডিল আৰু মুৰ্গী মাংসৰ এটা তৰকাৰী। খুব ধুনীয়া হয় খাবলৈ, বেছি জুলীয়াও নহয়, বৰ বেছি শুকানো নহয়, কিন্তু এনেকুৱা মজা হয় খাবলৈ। কলডিলটো থাকেই, হয় নাই? আৰু লোকেল মুৰ্গী বা ব্ৰইলাৰ মুৰ্গী, যি মুৰ্গীয়ে ভাল পায়, আনি পেলাই এই কলডিলটোৰ লগত বনাই চাবচোন কি যে মজা হয় খাবলৈ। পিছত মোক ক'ব যে বা কেনেকুৱা ধুনীয়া ৰেচিপি দিলে। আৰু প্লিজ বনাই চাব, কেনেকুৱা লাগিলে জনাব, ধুনীয়া ধুনীয়া কমেণ্ট দিব। আৰু কমেণ্ট দিবলৈ লাগিলে লাইক কৰিলে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব যাতে ভিডিঅ' গম পাই থাকে। বলকচোন চাওঁ কেনেকৈ বনালোঁ। ইয়াৰ বাবে মই সৰু চাই কলডিল এটা লৈছোঁ, মিহি মিহিকৈ কাটি লৈছোঁ। কলডিলটো ভীমকলৰ নাছিল বাবে মই অলপ দেৰি নিমখ পানীত তিয়াই লৈছোঁ। ভীমকলৰ কলডিল হ'লে তিয়াব নালাগে, নহ'লে কলডিলটো কেতিয়াবা তিতা কেহা টেষ্ট হয়, নিমখ পানীত তিয়াই থ'ব লাগে। সেইবাবে মাংস মোৰ 1 কিলোতকৈ অলপমান কম আছে। মাংসখিনি আমি নিমখ আৰু হালধি দি 1/2 ঘণ্টা মেৰিনেট কৰি ৰাখিছোঁ। 2টা মিডিয়াম চাইজৰ আলু মই ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি লৈছোঁ। মিট মছলা লৈছোঁ 1 টেবুল স্পুন, জালুকৰ গুড়ি 1 টিস্পুন, পাঁচফোৰণ 1 টিস্পুন, 2-3টা শুকান জলকীয়া লৈছোঁ, তেজপাত লৈছোঁ, 2টা মিডিয়াম চাইজৰ পিঁয়াজ, কেইফুটামান নহৰু আৰু 1 ইঞ্চিমান দীঘল আদা এটুকুৰা মই পেষ্ট বনাই লৈছোঁ। প্ৰথমে আমি কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হওঁতে মই তাত শুকান জলকীয়া, তেজপাত আৰু পাঁচফোৰণখিনি দি দিছোঁ। পাঁচফোৰণখিনি যেতিয়া ফটফটকৈ ফুটি উঠিব, তাত আদা নহৰু পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। তাৰপিছত এইখিনি মিডিয়াম ফ্লেমত আপুনি 5-6 মিনিটমান ভাজি থাকিব। মাজতে অকণমান হালধি দি দিছোঁ মছলাখিনিৰ জোখাৰে। সোৱাদ অনুসৰি নিমখ দি দিছোঁ। ভাজি ভাজি মছলাখিনি অলপ ৰঙচুৱা পৰিব আৰু আদাৰ কেঁচা গোন্ধটোও যাব। তেনেকুৱাতে আপুনি মাংসখিনি ইয়াত দি দিব। এতিয়া আপুনি মাংসখিনি 3-4 মিনিটমান ভাজিব। মাংসৰ ৰংটো সলনি হৈ অলপমান বগা ধৰণৰ হৈ যাব যেতিয়া, তেতিয়া আপুনি আলুখিনি ইয়াত দি দিব। গোটেইখিনি ভালদৰে মিহলি কৰি আপুনি আৰু 6-7 মিনিটমান ভাজিব। অলপ দেৰি মাংস আৰু আলুখিনি ভজাৰ পিছত আপুনি ইয়াত কলডিলখিনি দি দিব। কলডিলখিনি দিয়াৰ পিছতো আপুনি ভাজি থাকিব ভাজি থাকিব, একেবাৰে কলডিলখিনি আধা সিজাৰ নিচিনা হৈ যোৱালৈকে ভাজি থাকিব লাগিব। মাজতে আমি ইয়াত মিট মছলাখিনি দি দিছোঁ আৰু লগতে জালুকৰ পাউডাৰখিনিও দি দিছোঁ। এইখিনি আমি ভাজি আছোঁ, ভাজি ভাজি একেবাৰে তেল ওলাই যাবগৈ লাগিব। মেৰিনেট কৰোঁতে আমি নিমখ দিছিলোঁ ভালকৈ, সেইবাবে আৰু নিমখ আমি ইয়াত দিয়া নাই। এইখিনি আপুনি ভাজি থাকিব, সোনকালে পানী দি নিদিব, সোনকালে পানী দিলে অলপমান হেৰহেৰীয়া হয় খাবলৈ। ঢাকোন মাৰি আমি 5-7 মিনিটমান আৰু সিজিবলৈ দিম। এইয়া মাংসখিনিও আমাৰ প্ৰায় 1/2 সিজাৰ নিচিনা হৈছেগৈ। এতিয়া আমি ইয়াত 1 গিলাচ পানী দি দিছোঁ। আপুনি যদি জোলখিনি অলপমান বেছি কৰিব খুজিছে তেনেহ'লে পানী অলপমান আৰু সৰহকৈ দিব। মই অলপমান থপথপীয়াকৈ বনাইছোঁ, শুকানে শুকানে ভাতৰ লগত তেনেকৈ সানি খাই বৰ ভাল লাগে। আমি এতিয়া মিডিয়াম ফ্লেমতে এইখিনি যেতিয়ালৈকে পূৰা ভালকৈ সিজি নাযায় তেতিয়ালৈকে সিজি থাকিবলৈ দিম। এতিয়ালৈকে যদি আমাৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব নিশ্চয় কৰিব। আচলতে মাংসবিধ বনালে বেছি মছলাৰ একো প্ৰয়োজনেই নহয়, কলডিল আৰু মাংস মিলি যি এটা ধুনীয়া সুগন্ধ ওলায়, বেছিকৈ মছলা দিলে বৰ ভালহে নালাগে। এইখিনি আমাৰ তৈয়াৰ হৈ গ'ল, দেখিছেনে কেনেকুৱা ভাল লাগিছে দেখিবলৈ।
দেখিছেনে এইখিনি মই বাঢ়ি লৈছোঁ ভাতৰ লগত। অলপমান মচুৰ দালি বনাইছোঁ পাতলকৈ। নেমু এটুকুৰা কাটি লৈছোঁ। অলপমান ভোট জলকীয়াৰ আচাৰ লৈছোঁ আৰু মাংসখিনি। বস সিমানেই আৰু কিহৰ প্ৰয়োজন আছে নহয় জানো? এতিয়া খাবহে লাগে আৰু। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।